লাহে লাহে মামাৰ জনপ্ৰিয়তাটো কমি আহিছে আৰু এই জনপ্ৰিয়তাটো কমাৰ কাৰণ কি জানেনে মামাৰ লম্ফ জম্ফ কথা আৰু মামাৰ লম্ফ জম কথা ইতিমধ্যে সকলো ৰাইজে গম পাই গৈছে নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ মোৰ ভিডিঅ'টোৰ মাজলৈ আৰু আপোনালোকক মই অলপ আগত এটা ভিডিঅ' দিছিলোঁ আৰু কৈছিলোঁ যে মামাৰ যিবিলাক মানে মেল মিটিং আজিকালি পাতে তাত মানুহ নাইকিয়া হৈ গৈছে আৰু কি হৈছে জানেনে নাই কালি যিহেতু পোন্ধৰ আগষ্ট গৈছে আৰু পোন্ধৰ আগষ্ট যোৱাৰ লগে লগে মামাই যিকেইটা মানে ফুল জাৰি মৰা বুলি কয় যে ফুলজাৰিডাল যেনেকৈ জ্বলাই দিলে ভমককৈ জ্বলায় তাৰপিছত আকৌ ফুচফাচ হৈ যায় ঠিক তেনেকৈ ফুল জাৰি মৰা কথা কৈছে প্ৰথমতে ধৰিলে উবেৰ তাৰপিছত ধৰিলে ঘৰ ভাড়া দিয়া ঘৰ ভাড়া দিয়া ভিডিঅ'টো বাৰু মই বেলেগকৈ বনাম উবেৰৰ কথা ক'লোঁ আৰু উবেৰসকলে ইতিমধ্যে তেওঁলোকে বেনাৰ পোষ্টাৰ লৈ গাড়ীবিলাকত লগাই লৈছে আৰু কি হৈছে জানেনে এইবিলাক মানে উল্টা পোল্টা কথা আচলতে মামাৰ মাথাই কাম কৰা সেইটো কাৰণে কি কৰিছে তেওঁ ওলট পালত কথা কৈছে আৰু এইবিলাক ওলট পালত কথা কোৱাৰ কাৰণেই মুখ্যমন্ত্ৰীৰ জনপ্ৰিয়তাটো কমি আহিছে আৰু কালি মামায়ে যিখন মানে হেৰি কৰিছিলে পতাকা উত্তোলন কৰিবলৈ গৈছিলে য'ত নলবাৰী আৰু তেওঁ তাত কি হৈছে জানেনে যিবিলাক মানুহ গৈছে সকলো আঁচনি পোৱাবলৈ থকা মানুহবিলাকহে গৈছে আঁচনিৰ কাৰণেহে মানুহবিলাক গৈছে তাৰ বাদে নাই আৰু গোটেইখিনি হ'ল খালি চকী কাৰণ আৰু নলবাৰীৰ মানুহো জানে ন কাৰণ নলবাৰীখনতো বদনামী কৰিছে গৰু চৰু বুলি কৈ পেলাই আৰু মামাকনো কিয় মামাই ভাবিছে নেকি মই তেহেঁতক ইমান আঁচনি দিছোঁ মোৰ মিটিঙত তেওঁলোক আহিবই লাগিব কিন্তু সেইটো কেতিয়াও নহয় আপুনি আঁচনি দিছে গম পাইছোঁ সেই আঁচনি ক'ৰ পৰা দিছে আমাৰ পৰাইতো দিছে ইমান বস্তুৰ দাম বঢ়াইছে আৰু দৰৱ পাতিৰ পৰা আদি কৰি ফে সকলো বস্তুৰে অত্যা সামগ্ৰী বস্তু দাম বঢ়াইছে আৰু সেইবিলাককে আমাক দিছে দিয়াৰ পিছত কৈছে কি বোলে আমাৰ পৰা দিছোঁ আমি দিছোঁ কিন্তু আপোনাৰ পকেটৰ পৰা দিছে নেকি আপুনিতো এতিয়া কোটি কোটি টকা খৰচ মানে ধাৰ লৈছে নহয় জানো আৰু ধাৰ লৈ কি কৰিছে নিজৰ টকাটো নিজৰ টকা হেৰিকেই আছে সেইখিনিতো আছে হয়তো ছাব্বিছৰ ইলেকশ্যনত আকৌ মামাৰ মামীয়েও ইলেকশ্যন খেলিব পাৰে কৈ থলোঁ কথাটো আৰু এতিয়া আপুনি উবেৰ চালকসকলক লৈ যিটো মন্তব্য কৰিছে আপোনাৰ ল'ৰাইটো এই কম বয়সতে এতিয়া চাগে খুব বেছি হৈছে যদি বাইছ তেইছ বছৰ কিবা এটা হৈছে সিমানটো বয়সতে সাতাইছ আঠাইছটা কোম্পেনী লৈ পেলাই একদম আপুনিও মুচত তাউদি বহি আছে মোৰ লৰা ৰজাৰ নিচিনাকে আছে বুলি আৰু কি কৰিছে উঠি অহা লৰাবিলাকৰ জীৱনটো ধংস কৰিছে এই যিবিলাক উবেৰ চালক তেওঁলোকে কেনেকৈ এখন গাড়ী কিনিছে আপোনালোকে গম পাইনে তেওঁলোকে নিশ্চয় ই এম আই দি কৰি এনেকেই মানে ডাউন পে'মেণ্ট কিবা এটা দিছে দি পেলাই তেনেকেই ঘৰ সংসাৰ চলাই আছে তেওঁলোক যে চোৰ ডকাইত কৰি খোৱা নাই সেইটোৱে বহুত আৰু তাতে আপুনি কি হৈছে অতিষ্ঠ হৈছে আৰু কি ক'ব মানে মামাৰ কিছুমান কথা এতিয়া বয়স হোৱাৰ লগে লগে মানুহৰ গাম্ভীৰ্যতাটো থাকিব লাগে ন য'ত ত'ত যিকোনো কথা ক'ব নালাগে আৰু সেই লুৰিণজ্যোতিৰ লগত লাগি আছে লুৰিণজ্যোতি গগৈৰ লগত লাগি আছে আৰু লুৰিণজ্যোতি গগৈয়ে যিধৰণে তেওঁক প্ৰত্যুত্তৰ দিছে মই পাৰোঁ পাৰিলে এটা ভিডিঅ' লৈ আহিম এটা দিছিলোঁৱেই কালি হ'বলা পাহৰিয়ে গৈছোঁ তেনেকুৱা গতিকে এই সৰু ল'ৰাবিলাকৰ ওচৰত বা যিয়ে নহওক মানে আপুনি কমেণ্টখিনি চাবচোন আপোনাক কেনেকুৱা কেনেকুৱা কমেণ্ট কৰে মামা সেই গতিকে আপোনালোকক কমেণ্ট খিনি দেখিও মানে অলপ কিবা এটা মানে আহিব লাগে মগজত আৰু বেলেগতো নকওঁ আৰু দিয়কচোন কাৰণ আপুনি ডাঙৰ মানুহ মুখিয়াল মানুহ নহয় জানো গতিকে আপোনালোকক যদি মই মিছাকে কৈছো মামাৰ কালি যিটো স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰিবলৈ নলবাৰীত গৈছিলে তাত কি হৈছিলে আপোনালোকৰ মাজলৈ মই আগবঢ়াই দিলোঁ চাই লওক দিনক দিনা কমি আহিছে নেকি বিজেপিৰ জনপ্ৰিয়তা নলবাৰীৰ ফ্লপ শ্ব' হ'ল মুখ্যমন্ত্ৰী সভা মানুহ তাই হিতাধিকাৰীহে ভিৰ কৰিলে মুখ্যমন্ত্ৰী সভাত নলবাৰীত মুখ্যমন্ত্ৰী হিমন্তৰ ফ্লক শ্ব নলবাৰী জিলা দিৱসৰ চৰকাৰী কাৰ্যসূচীত অংশগ্ৰহণ নকৰিলে নলবাৰীৰ গৰিষ্ঠ সংখ্যক সচেতন জনতাই স্বয়ং মুখ্যমন্ত্ৰীৰ সভাতে নলবাৰীৰ জনতাৰ উপস্থিতি আছিল অতিকৈ সেৰেঙা উল্লেখযোগ্য যে জিলা দিৱসৰ কাৰ্যসূচী সফল ৰূপায়ণৰ বাবে বিগত তিনিদিন ধৰি নলবাৰীত বাসৰ পাতি আছিল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই নলবাৰী জিলাৰ বিভিন্ন উন্নয়নমূলক আঁচনিৰ শুভাৰম্ভ কৰাৰ বাবে জনসংযোগ বিভাগৰ পৰা চলোৱা হৈছিল ব্যাপক প্ৰচাৰ মুখ্যমন্ত্ৰীৰ সীমান্তৰ উপস্থিতিত নলবাৰী জিলাত সম্পন্ন হ'বলগীয়া কেইবাটাও আঁচনিৰ শুভাৰম্ভ কৰা হয় যদিও চৰকাৰে এই কাৰ্যসূচীৰ প্ৰতি কোনো ধৰণৰ সঁহাৰি নজনালে নলবাৰীৰ সচেতন জনতাই অৱশ্যে মুখ্যমন্ত্ৰীৰ সভাস্থলীত ভিৰ কৰে জিলাখনৰ হিতাধিকাৰীসকলে তদুপৰি চৰকাৰী নিৰ্দেশনা মানি মুখ্যমন্ত্ৰীৰ সভাত উপস্থিত থাকে অংগনবাড়ী আৰু আশাকৰ্মীসকল চৰকাৰী কৰ্মচাৰীসকলেও নিজৰ নিজৰ কৰ্তব্য আৰু দায়িত্বক আওকাণ কৰি মুখ্যমন্ত্ৰীৰ সভাত অংশগ্ৰহণ কৰাৰ বাবে পুৱাৰে পৰা নলবাৰী চহৰত ভিৰ কৰা পৰিলক্ষিত হয় আনহাতে জিলা প্ৰশাসনৰ উদ্যোগত মুখ্যমন্ত্ৰীৰ সভালৈ একাংশ জ্যেষ্ঠ নাগৰিকক আমন্ত্ৰণ কৰি আনি সভাৰ সৌন্দৰ্যবৰ্ধন কৰা হয় যদিও এইসকল নাগৰিকে মুখ্যমন্ত্ৰীৰ উপস্থিতিৰ পূৰ্বে সভাস্থলী ত্যাগ কৰে মন কৰিবলগীয়া কথা হ'ল যে জিলা দিৱসৰ এই চৰকাৰী কাৰ্যসূচীৰ প্ৰতি নলবাৰীৰ সৰ্বসাধাৰণ ৰাইজে কোনো সঁহাৰি নিদিলে উল্লেখযোগ্য যে ঊনৈছশ পঁচাশী চনৰ চৈধ্য আগষ্টত সেই সময়ত নলবাৰী মহকুমাক নলবাৰী জিলাৰ মৰ্যাদা দিয়া হৈছিল প্ৰাক্তন মুখ্যমন্ত্ৰীৰ প্ৰয়াত ভূমিধৰ ব্ৰমণৰ একান্ত প্ৰচেষ্টাত নলবাৰীৰ পৰা জিলালৈ উণ্ডিত কৰা হৈছিল নলবাৰীক এই কথা নলবাৰীৰ ৰাইজে ভালদৰে জানে কিন্তু ঘাইপথফলা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই জিলা দিৱসৰ কোনো এটা কাৰ্যসূচীতে প্ৰয়াত ভূমিধৰ ব্ৰমণক স্মৰণ কৰাৰ সৌজন্যতা নেদেখালে আৰু যাক লৈ ক্ষুব্ধ হৈ পৰিছে নলবাৰীবাসী আনহাতে বিজেপিৰ দৰে এটা হিন্দুত্ববাদী দলত থাকিও চৰকাৰীভাৱে গৰুচুৰি কেলেংকাৰীত লিপ্ত থকা মন্ত্ৰী জয়ন্তৰ শেহতীয়া কৰ্মকাণ্ড সহজভাৱে ল'ব পৰা নাই জিলাখনৰ সচেতন ৰাইজে যাৰ বাবে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰী কাৰ্যসূচীত সৰ্বসাধাৰণ ৰাইজে সহযোগ নকৰিলে বুলি চৰ্চিত হৈছে দেখিলেনে বাৰু মই কোৱা কথাখিনি মিছা নেকি আৰু খালী চকীৰ মা হেৰি আগত ভাষণ দি আহিবলগীয়া হৈছে গতিকে চাওকচোন মামা কিমান আপুনি সুবিধা দিছে কিমান আঁচনি দিছে আঁচনি আঁচনি কৰি কৰি মানুহখিনিক পাগল কৰিছে ঘৰ সংসাৰ শেষ কৰিছে অকল আঁচনিৰ পিছতে ঘূৰি ফুৰে গতিকে আপুনিতো এতিয়া গম পাই গ'ল আঁচনিও মানুহক মানে কি কৰিব নোৱাৰে ৰাখি হেৰি কৰিব নোৱাৰে মানে আপোনাৰ ওচৰত মানে নিয়াব পৰা নাই আৰু যিখিনি গৈছে সেইখিনি কথা একে চাগে উপায় নোহোৱাত তেওঁলোক গৈছে আৰু পালি এটা চানিল এটা এইবিলাকে হেৰি গৈছে আৰু নলবাৰীটো যিহেতু আমাৰ মলুৱা গৰুচৰ চৰ্দাৰ গতিকে তেওঁ যিকোনো প্ৰকাৰে মেনেজ কৰিছে মেনেজ কৰিলেও কিন্তু তেওঁ চকীখিনি মেনেজ কৰিব নোৱাৰিলে চকীখিনি পূৰাব নোৱাৰিলে এইখিনিয়ে আছিলে গতিকে কথা কওঁতে অকণ ভাবি চিন্তি চাব লাগে আৰু এষাৰ কথা আছে নহয় বোলে কথা যহঁতে বতাহ পায় আৰু কথা জহতে গতা খায় গতিকে এইখিনি আছিলে ভিডিঅ'টো সদৌ শেষত সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰি মোৰ ভিডিঅ'টো ইমানতে কামৰণি মাৰিছোঁ বাই বাই